স্বাধীনতা কালৰ ভাৰতীয় ৰাজনীতি এই কিতাপখনৰ আজি ৫ নম্বৰ অধ্যায় কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বান আৰু পুনৰ প্ৰতিষ্ঠা। এই পাঠটিৰ কি গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে যিখিনি পৰীক্ষাত আহি থকা প্ৰায় দেখা পোৱা যায়, সেই প্ৰশ্নসমূহ আজি আলোচনা কৰিম। প্ৰথমে এই পাঠটোৰ বিষয়ে অকণমান জানো আহাচোন। এই পাঠটোত আছে যে পণ্ডিত জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পিছত দ্বিতীয় প্ৰধানমন্ত্ৰী 1964 পৰা 1966 চনলৈ লাল বাহাদুৰ শাস্ত্ৰী প্ৰধানমন্ত্ৰী হিচাপে আছিলে আৰু এই শাস্ত্ৰী প্ৰধানমন্ত্ৰী কালছোৱা অতি চমু আছিলে। এই চমু কালছোৱাতে তেওঁ দুটা ভাবুকিৰ সন্মুখীন হৈছিলে। এটা ভাবুকি আহিছিলে প্ৰকৃতিৰ পৰা। প্ৰকৃতি সেই সময়ত মনচুনৰ অভাৱ, অনাবৃষ্টি, খৰাং আদি ভাবুকিৰ সৃষ্টি হৈছিলে। আনহাতে আনটো ভাবুকি আহিছিলে 1965ত ভাৰত আৰু পাকিস্তানৰ এখন যুদ্ধত অৱতীৰ্ণ হ'ব লগা হৈছিলে আৰু এই যুদ্ধৰ পৰাও ভাবুকিৰ সৃষ্টি হৈছিলে। সেই সময়তে সকলোৰে মনত এটা প্ৰশ্ন হৈছিলে যে তাৰ পিছত প্ৰধানমন্ত্ৰী কোন হ'ব। প্ৰধানমন্ত্ৰী সেই সময়তেই মোৰাৰজী দেশাই আৰু ইন্দিৰা গান্ধীৰ মাজত এটা প্ৰচণ্ড প্ৰতিযোগিতাৰ সন্মুখীন হৈছিলে। যিহেতু মোৰাৰজী দেশাই বোম্বাই মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে সেই সময়ত, আনহাতে ইন্দিৰা গান্ধী আছিলে কংগ্ৰেছৰ এগৰাকী সভানেত্ৰী আৰু শাস্ত্ৰী মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰী। কিন্তু পিছলৈ ইন্দিৰা গান্ধীয়ে জয়যুক্ত হয় কংগ্ৰেছৰ প্ৰধানমন্ত্ৰী হিচাপে, তৃতীয় প্ৰধানমন্ত্ৰী হিচাপে জয়যুক্ত হয়। কিন্তু 1967 চনত কংগ্ৰেছে যি একক আধিপত্য প্ৰভাৱ বিস্তাৰ কৰি আহিছিলে, কিন্তু 1967 চনত নেহেৰু অবিহনে অতিকৈ কম আসন লাভ কৰিছিলে আৰু সেই সময়ত বিভিন্ন ধৰণৰ ঘটনা ঘটিছিলে। 1967 চনত যেনে সংযুক্ত চৰকাৰ, দল ত্যাগ, কংগ্ৰেছৰ বিভাজন ইত্যাদিবোৰ ঘটনা ঘটিছিলে। সেই সময়তে আৰম্ভ হৈছিলে 1969 চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আৰম্ভ হৈছিলে আৰু এই ৰাষ্ট্ৰপতি নিৰ্বাচনতো কিন্তু বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাতৰ মাজেৰে হৈছিলে। কাৰণ সিন্দিকেটে সেই সময়ৰ লোকসভাৰ অধ্যক্ষ এন সঞ্জীৱ ৰেড্ডীক প্ৰাৰ্থী হিচাপে নিয়োগ কৰিছিলে, আনহাতে ইন্দিৰা গান্ধীয়ে সেই সময়ৰ উপৰাষ্ট্ৰপতি ভি গিৰিক নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নমিনেশ্যন পেপাৰ দাখিল কৰিবলৈ অনুপ্ৰেৰণা দিছিলে আৰু অৱশেষত ভি গিৰিয়ে ৰাষ্ট্ৰপতি হিচাপে জয়যুক্ত হয়। আৰু শেষলৈ আছে যে 1971 চনত কেনেকৈ আকৌ কংগ্ৰেছে পুনৰুদ্ধাৰ হৈছিল, কেনেকৈ কংগ্ৰেছে নিজকে আকৌ পুনৰ সংস্থাপন কৰিছিলে, এই পাঠটিত গোটেইখিনি সেই বিষয়ে আলোচনা কৰা হৈছে। এতিয়া এই পাঠটিৰ দুটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, সেই দুটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে, এটা প্ৰশ্ন হৈছে 1967 চনৰ যিটো 4 নম্বৰ প্ৰশ্নলৈ আহাচোন। প্ৰশ্নাৱলীৰ 1967 চনৰ চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ ফলাফল কি আছিলে আলোচনা কৰা। এই প্ৰশ্নটো 4 নম্বৰ প্ৰশ্ন, প্ৰায় বহু দিনৰ পৰা আহি থকা দেখা পোৱা গৈছে আৰু 2015ত আহিছে বুলি ইয়াত দি থোৱা আছে। নেক্সট আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, কংগ্ৰেছৰ অৱনতিৰ কাৰণসমূহ আলোচনা কৰা। সেইটো প্ৰায় পৰীক্ষাত আহি থকা দেখা যায়। নেক্সট আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, যিটো এই প্ৰশ্নাৱলীত এইটো নাই কিন্তু পৰীক্ষাত আহিছে, 1969 চনৰ যিটো ৰাষ্ট্ৰপতি নিৰ্বাচন আছিলে, সেই ৰাষ্ট্ৰপতি নিৰ্বাচন কেনেকুৱা ধৰণৰ আছিলে, সেই প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট। আনহাতে দল ত্যাগ কথাষাৰ ব্যাখ্যা কৰা। এই দল ত্যাগৰ কথাষাৰ ব্যাখ্যা কৰিবলৈ প্ৰায় পৰীক্ষাৰ পুৰণা প্ৰশ্নকাকতত আহি থকা দেখা যায়। 2 নম্বৰকৈ আহে, কেতিয়াবা 4 নম্বৰকো আহিব পাৰে। আহাচোন আজি গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ উত্তৰসমূহ অকণমান চাওঁ। 1967 চনৰ চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ ফলাফলটো যিহেতু 4 নম্বৰ আহে বুলি কৈছিলোঁৱে, গতিকে আমি 4টা ইয়াৰ পেৰেগ্ৰাফটো লিখিলেই হ'ল, এটা ইণ্ট্ৰডাকশ্যন আৰু লাষ্টত এটা সামৰণি আৰু মাজত মেইন পইণ্টখিনি।
এই প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট। এইটো 6 নম্বৰৰ প্ৰশ্ন আহে। কংগ্ৰেছৰ অৱনতিৰ কাৰণসমূহ আলোচনা কৰা। কি কি কাৰণত কংগ্ৰেছৰ অৱনতি ঘটিছিলে সেই কাৰণসমূহ পৰীক্ষাত লিখিবলৈ প্ৰায় আহি থকা দেখা যায়। তাৰপিছত গুৰুত্বপূৰ্ণ প্ৰশ্ন 1969 চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সৈতে জড়িত যিসমূহ বিতৰ্ক আছিলে সেই বিতৰ্কসমূহ পৰীক্ষাত লিখিবলৈ আহিছে। ইতিমধ্যে 2016 চনতো আহিছে সেই প্ৰশ্নটি আৰু 2020 চনতো আহিছে। গতিকে এইটো 4 নম্বৰ আহিছিলে। এইটো বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন।